নমস্কাৰ টেনেলুজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনায় এই মুহূৰ্তত দিবলৈ লৈছোঁ এটা বিশেষ খবৰ। ৱেছিৰ দীৰ্ঘায়ু কামনা কৰি ৱেছিৰ সুস্বাস্থ্য কামনা কৰি এজন ব্যৱসায়ীয়ে বলি দিলে এশ এটা ছাগলী কোৰবানেৰে। ৱেছিৰ নামত এইদৰে বলি দিয়া ঘটনা পোহৰলৈ আহে, পিছে ক'ত সংঘটিত হ'ল এনে ঘটনা? ৱেছিৰ দীৰ্ঘায়ু কামনা এশ এটা ছাগলীৰ কোৰবানীৰে এই কাণ্ড সংঘটিত কৰিলে হায়দৰাবাদৰ এজন ব্যৱসায়ীয়ে। দিলে এই কোৰবানী, সুস্বাস্থ্য কামনাৰে বলি দিলে ব্যৱসায়ীগৰাকীয়ে। ৱেছিৰ সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰি এইদৰে বলি দিয়ে এগৰাকী ব্যৱসায়ীয়ে। দেওবাৰে অনুষ্ঠিত হয় কোৰবানী অনুষ্ঠান, আৰু এই অনুষ্ঠানত উপস্থিত থাকে AIMIMৰ কেইবাজনো নেতা। আনহাতে দেখা গৈছিল মিৰাটৰ পৰা দিল্লীলৈ গৈ থকা অৱস্থাত গুলীচালনা কৰা হৈছিল ৱেছিৰ বাহনত, আৰু তাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল দুইজনকৈ অভিযুক্ত। আৰু এই আক্ৰমণ হোৱাৰ পিছতেই জেড কেটেগৰীৰ নিৰাপত্তা দিয়া হৈছিল ৱেছিক, কিন্তু আছাদুদ্দিন ৱেছিৰ নিৰাপত্তা ল'বলৈ অস্বীকাৰ প্ৰকাশ কৰিছিল। জনাই গৈছে সমুদৰ্শকক যে ঘটনা সংঘটিত হৈছে যে কিছুদিন পূৰ্বে মিৰাটৰ পৰা দিল্লীলৈ গৈ থকা অৱস্থাত গুলীচালনা কৰা হৈছিল ৱেছিৰ বাহনত, আৰু তাৰ বাবে গ্ৰেপ্তাৰো কৰা হৈছিল দুইজনকৈ অভিযুক্ত। আৰু সেই ঘটনাৰ পিছতে, আক্ৰমণ হোৱাৰ পিছতে জেড কেটেগৰীৰ নিৰাপত্তা দিয়া হৈছিল আছাদুদ্দিন ৱেছিক, কিন্তু ৱেছিয়ে এই নিৰাপত্তা বাহিনী ল'বলৈ অস্বীকাৰ প্ৰকাশ কৰিছিল। আৰু এতিয়া ৱেছিৰ দীৰ্ঘায়ু কামনা কৰি, সুস্বাস্থ্য কামনা কৰি এশ এটা ছাগলী বলি দিয়ে এজন ব্যৱসায়ীয়ে। হায়দৰাবাদৰ এজন ব্যৱসায়ীয়ে এশ এটা ছাগলীৰ কোৰবানীৰে সুস্বাস্থ্য কামনা কৰিলে ৱেছিৰ, যিহেতু ৱেছিক আক্ৰমণ কৰিছিল কোনো দুৰ্বৃত্তই। আৰু আক্ৰমণ কৰাৰ পিছতে ৱেছিৰ সুস্বাস্থ্য কামনা কৰি ৱেছিৰ অনুৰাগীয়ে এইদৰে, ৱেছিৰ যি শুভাকাংক্ষী এইদৰে সুস্বাস্থ্য কামনা কৰি, দীৰ্ঘায়ু কামনা কৰি এশ এটা ছাগলী বলি দিয়ে। আৰু এনে ঘটনা সংঘটিত হৈছে হায়দৰাবাদত। হায়দৰাবাদৰ এজন ব্যৱসায়ীয়ে দিলে এশ এটা ছাগলী কোৰবান কেৱল ৱেছিৰ দীৰ্ঘায়ু কামনা কৰি।